অৰ্ডাৰ অকণমান মুকলি কৰিছে। বহুত দিন হ'ল ক'তো ওলায়ে যোৱা নাই, আজি যাওঁচোন ওলাই। ইঘৰ সিঘৰকে অকণমান ফুৰিবলৈ গ'লেহে মোৰ মনটো ভাল লাগে। তাতে আকৌ ইঘৰৰ বদনাম সিঘৰত গোৱা, সিঘৰৰ বদনাম সিঘৰত গোৱা, আইঐ তাৰপিছত যে কাজিয়াখন লাগে, কি যে ৰং পাওঁ মই। যাওঁ এতিয়া সোনকালে, নহ'লে চাহ পানী জুতিলবা নহ'বই, সিহঁতৰ আকৌ ভাতো সোনকালে খাই নহয়। পতানী, অ পতানী, মই এই পতককে বিনুহঁতৰ ঘৰৰ পৰা আহোগে দেই। মা, আপুনি কিবা কৈছিলে নি? অ বোৱাৰী, মই সেই বিনুহঁতৰ ঘৰলৈ ওলাই যাওঁ, তুমি ঘৰতে থাকা, এই দৰ্জাখন বাহিৰ ফালৰ পৰা মাৰি ল'বা দেই। অ মা, হ'ব যাওঁ দেই মই। মাৰ যে আকৌ ওলাই যাবলৈ হ'লেই আৰু, বহুত দিন যোৱা নাছিলে, সেই মোৰ বেমাৰ পৰিব পাই যোৱা নাই, আজি পা চাগে আকৌ যাবলৈ ধৰিছে আৰু দেই। অকণমান ওলাই, কিমাননো ঘৰৰ ভিতৰতে সোমাই থাকিব হয়। শাহুমাটো গ'লেই ওলাই, এওঁটো অফিচলৈ গ'ল, এ মজা, আজি পুৰা ৰিলচ বনাম। দৰ্জাখন বন্ধ কৰি দিওঁ। অ বিনু, বিনু আথান ঘৰত আছনে? অ বিনু, কিনো কৈ আছ হয়, মা দেখা দিবলৈও যে তোৰ সময় নাইকিয়া হ'ল। বাকী আটকি মাইদেউ, আজি কিন্তু বহুত দিনৰ মূৰত আহিলে দেই আপুনি, ভালনে? অঁ তাকেহে, বহুত দিন বোলো বিনু ওচৰৰ পৰা অহা নাই, সেইকাৰণে আহিলোঁ। ভাল বুলিনো কিটো কবি, আছো আৰু তেনেকে। ক'তনো তাৰ সুখ দেখিলি হয়, সেই হগা সমান সুখ আৰু ক'তো নেপাওঁ, হাগোতে যি সুখ পাওঁ অকণমান। মোৰো নহয়, মোৰো গা ভাল নাইকিয়া হ'ল বুজিছেনে, সেই লেটিনত পৰিলোঁ আকৌ, তাৰপৰা মাথা ফাটিলে, সেই কেইদিনমানৰ আগত ভাল পাইছোঁহে। আটকি বাইদেউক আকৌ বেমাৰ হোৱাটো বাৰু গম পাওঁ দেই, কিন্তু জিলাপিটোহে গম নেপালোঁ দেই, এতিয়া পিছে ভাল পাইছে নাই তই? আজিকালি ৰোৱনি পাবলৈ নাইচোন, সেই খানা চানা দি পইচা চইচা দিলেও পাবলৈ নাই, সেইকাৰণে এবাৰ খেতি আধিকে দি দিছো। ময়ো আধিকে দিছো,
কলেও নহয় নহয়। কেলে তহঁতি কণ্ঠটো ইমান পাৱইছোন, হৈয়ে যায়গে। আমাৰহে নামটো কটাই দিলে নাই পিয়া চাকৰি পোৱা পা, আমি নাপাওঁ আৰু এতিয়া। সেইবোৰ চাউল খাই ভাল নেলাগে, কিবা হুমা হুমা লাগে। জানো পাই তেন্তে, আমাৰ আকৌ সেইটো চাউল গাহৰিক দিওঁ।